বিপিএফৰ লগত মিত্ৰতা নাথাকে বুলি বিজেপিৰ ঘোষণাৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে হাগ্ৰামা মহিলাৰিয়ে। বিকল্প চিন্তা কৰিব বিপিএফে। অনা বিজেপি সকলো ৰাজনৈতিক দলৰে আলোচনা হৈছে বিপিএফৰ। কংগ্ৰেছ নেতৃত্বাধীন মহাজোট অথবা ৰাইজৰ দল এজেপি মিত্ৰজোটৰ ক্ষেত্ৰত চূড়ান্ত সিদ্ধান্ত হ'ব কোৰ কমিটীৰ বৈঠক। আজি আমাৰ ওদালগুৰি জিলার আমার ডিস্ট্রিক্ট অফিসর তথা কালচারেল কমপ্লেক্স কালচারেল হল ওদালগুৰি টাউনত ইয়াত আমার বিপিএফ দলের সিডাব্লিউসি মিটিং হয়েছে। কিছু বিষয় লৈ মানে আমার সেইটাই আগন্তুক নির্বাচনটো লৈ পেলাই আমি আজি দলের সিডাব্লিউসি টো বহিছো। ইয়াত আমার এটাই ডিসিশন হয়েছে, এটা মানে দুটা তিনটামান আমি আলোচনা কৰিবলগা হৈছে বাধ্যতা, যিহেতু বিজেপিয়ে ইউপিপিএল এজেপি আৰু বিজেপি আগন্তুক এসেম্বলি নিৰ্বাচনত মানে এলায়েন্সটো থাকিব বিপিএফ দলৰ লগত নাই বুলি ঘোষণা কৰি আছে। ৰঞ্জিত দাস ডাঙৰীয়া বা আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বা বহুত MLA MP বা মন্ত্ৰীসকলে কৈ আছে। সেইকাৰণে আমি চৰকাৰত আছে এতিয়াও আগন্তুক নির্বাচনের ক্ষেত্রত কৈছে, এটা তো সরকার চলি আছে, হয় বিজেপি বিপিএফ আর এজিপির সরকার চলি আছে এতিয়াও দিশপুরত। সেই সরকার চলি থাকার সময়তে আগন্তুক নির্বাচনট লৈ পেলাই যাক মন্তব্য হিমন্ত বিশ্ব শর্মা ডাঙরিয়া বা রঞ্জিত দাসর বা বিভিন্ন MLA মন্ত্রীসকলের বিজেপির, তো আমি চিন্তা করবলে বাধ্য হয়েছে যে সঁচাকৈ সেইটোৱেই হয়। তেতিয়াহ'লেতো বিপিএফ হিচাপে আমি নতুন ৰাস্তা ওলাবই লাগিব, উপায় নাই। তো বিজেপিয়ে যিহেতু আমাৰ লগত নাথাকিব বুলি কৈছে, ইউপিপিএল লগত এলায়েন্সত থাকিব বুলি বাৰে বাৰে ৰিপিট কৰি আছে, সেইকাৰণে আমিও বিপিএফ হিচাপে কংগ্ৰেছৰ লগতো আমি আলোচনা কৰিছোঁ, UDFৰ লগতো আলোচনা কৰিছোঁ, ৰাইজৰ দলৰ লগতো আলোচনা কৰিছোঁ, জাতীয় পৰিষদৰ লগতো আলোচনা কৰিছোঁ, CPMৰ লগতো আলোচনা কৰিছোঁ। মুঠতে NTBJP যিমান ৰাজনৈতিক দল আছে অসমত সবৰ লগত আমি আলোচনা কৰিছোঁ, সবৰ লগত আমি আলোচনা কৰিছোঁ। আমি প্ৰতিদিনেই আপোনাৰ পক্ষত, আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ ডিষ্টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, CTPLৰ 271 নম্বৰত, SSCৰ 5 নম্বৰত, DCN ডিজিটেলত 156 নম্বৰত, NRL কেবল টিভিত 14 নম্বৰত আৰু JCCৰ 144 নম্বৰত।